নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল বিকাশ দুৰ্ঘ সকলোকে আকৌ আপুনি স্বাগতম জনাইছোঁ আজি এইটোৰ ভিডিঅ'তে আলোচনা কৰিম ক্লাছ এইটৰ অসমীয়াৰ পাঠ নং তিনি এন ফ্ৰাংকৰ ডায়েৰী ইয়াৰ আজি প্ৰশ্নোত্তখিনি গোটেইখিনি আজি আলোচনা কৰিম তেনে স্কিপ নকৰাকৈ শেষলৈকে চাই থাকক এক নম্বৰত প্ৰশ্নটো কৈছে যে পাঠটো মনোযোগেৰে পঢ়া আৰু তলৰ প্ৰশ্নবিলাকৰ উত্তৰ লিখা আমাৰ পাঠটো প্ৰথমে মনোযোগেৰে পঢ়িব দিছে ভালকৈ তাৰপিছত উত্তৰখিনি আমাক লিখিব দিছে ইয়াৰে প্ৰথম প্ৰশ্নটো কৈছে যে ছ নম্বৰটো যে জন্মসূত্ৰে এন ফ্ৰাংক কৰ্ণ সম্প্ৰদায়ৰ ছোৱালী আছিল ইয়াৰ উত্তৰটো লিখি লিখিব এনেকৈ যে জন্মসূত্ৰে এনফ্ৰাংক ইহুদী সম্প্ৰদায়ৰ ছোৱালী আছিল এনেকৈ লিখিলে হৈ যাব তাৰপিছত খ নম্বৰ প্ৰশ্নটো কৈছে যোৱাৰ পিছত এন ফ্ৰাংকৰ দেউতাকৰ নাম কি আছিল ইয়াৰ উত্তৰটো লিখিমেই এনেকৈ যে এনফ্ৰাংকৰ দেউতাকৰ নাম অৰ্ড ফ্ৰাংক আছিল এনেকৈ লিখিলে হৈ যাব তাৰপিছত গ নম্বৰ প্ৰশ্নটো কৈছে যোৱাৰ পিছত নাজী বাহিনীৰ হাতৰ পৰা ৰক্ষা পাবলৈ তেওঁলোকক ক'ত লুকাই আছিল ইয়াৰ ওপৰতো লিখিম এনেকৈ যে নাজি বাহিনীৰ হাতৰ পৰা ৰক্ষা পাবলৈ তেওঁলোকক এটা পণ্যকাৰত লুকাই আছিল এনেকৈ লিখিলে হৈ যাব তাৰপিছত ঘৰ নম্বৰ বস্তুটো কৈছে ইয়াৰ পিছত এন ফ্ৰাংকে কেতিয়াৰ পৰা কেতিয়ালৈকে দিন লিখা লিখিছিল ইয়াৰ ওপৰতো লিখিম যে এন ফ্ৰাংকে ঊনৈছশ বিয়াল্লিছ চনৰ বাৰ জুনৰ পৰা ঊনৈছশ চৌৰাল্লিছ চনৰ এক আগষ্ট দিন লিখা লিখিছিল এনেকৈ লিখিলে বাইকেণ্ লিখিলে হৈ যাব তাৰপিছত প্ৰশ্নটো কৈছে ইয়াৰ পিছত ওৱৰ নম্বৰৰ প্ৰশ্নটো কৈছে যে তৃতীয় বিশ্বযুদ্ধৰ সময়ত থকা জাৰ্মান সেনাধ্যক্ষজনৰ নাম কি এই সেনাধ্যক্ষজনে ইহুদীসকলক কি কৰিছিল ইয়াৰ উত্তৰটো লিখি থাকে যে তৃতীয় বিশ্বযুদ্ধৰ সময়ত থকা জাৰ্মান সেনাধ্যক্ষজনৰ নাম হ'ল এডল অফ হিটলাৰ এই সেনাধ্যক্ষজনে ইহুদীসকলক লাখ লাখ ইহুদীক নিজে আৰু সেনাৰ হতুৱাই নিঃংসভাৱে হত্যা কৰিছে এনেকৈ লিখিলে হৈ যাব তাৰপিছত প্ৰশ্নটো কৈছে যোৱাৰ পিছত প্ৰথম ছ নম্বৰটো যে এন ফ্ৰাংকে কিয় দিন লিখা লিখিবলৈ ইচ্ছা কৰিছিল ইয়াৰ উত্তৰটো লিখিম যে কাৰণ তাইৰ বন্ধুবৰ্গ আছিল যদিও তাইৰ এজন প্ৰকৃত বন্ধুৰ অভাৱ আছিল তাইৰ বন্ধুবৰ্গ আত্মীয় স্বজনৰ লগত গতানুগতিক কথা বতৰাহে পাতিছে এনেকৈ লিখিলে হৈ যাব তাৰপিছত প্ৰশ্নটো কৈছে যোৱাৰ পিছত তৃতীয় ছ নম্বৰ প্ৰশ্নটো যে দিন লিখাসমূহ এন ফ্ৰাংকে কিয় সম্পাদনা কৰিছিল ইয়াৰতো লিখিম যে কাৰণ হ'ল যাতে ভৱিষ্যতে নতুন প্ৰজন্মই সেই সময়ত ঘটা ঘটনাবোৰৰ কথা আৰু সেই সময়ত হোৱা মনৰ ভাৱৰ কথাই তাই ডায়েৰীখনৰ পৰাই জানিব পাৰে এনেকৈ লিখিলে হৈ যাব তাৰপিছত প্ৰশ্নটো কৈছে ইয়াৰ পিছত প্ৰগ্ৰাজ্য নম্বৰটো যে অৰ্থ ফ্ৰেংকেৰ পৰিয়াল স কিয় পণ্যকাৰত আত্মগোপন কৰি আছিল ইয়াৰতো লিখিম যে নাৰ্জী বাহিনীৰ বৰ বৰ অত্যাচাৰৰ ফলত অৰ্ড ফ্ৰাংকে পৰিয়ালসহ পণ্যকাৰত আত্মগোপন কৰি আছিল এনেকৈ বাইকে লিখিলে হৈ যাব তাৰপিছত প্ৰশ্নটো কৈছে ইয়াৰ পিছত ছয় নম্বৰ প্ৰশ্নটো যে মানুহতকৈ কাগজৰ ধৈৰ্য বেছি বুলি এন ফ্ৰাংকে উপলব্ধি কৰিছিল কিয় বুজে লিখা ইয়াৰ উত্তৰটো লিখি ল'ব এনেকৈ যে মানুহতকৈ কাগজৰ ধৈৰ্য বেছি প্ৰচলিত এই পৰ্বত ফাঁকি মই সেইদিনা বৰকৈ উপলব্ধি কৰিছিলোঁ যিদিনা মই কৰিবলৈ এক কাম নথকাৰ বাবে হতাশাত ভুগিছিলোঁ আৰু হাতৰ তলুৱাত থুতৰিত থৈ ভাবিছিলোঁ ঘৰতে থাক নে বাহিৰলৈ যাওঁ অৱশেষত মই য'তে আছিল তাতে বহি থাকিল হয় মানুহতকৈ কাৰ ধৈৰ্য বেছি আৰু মই যেতিয়ালৈকে এগৰাকী প্ৰকৃত বন্ধু নাপাওঁ তেতিয়ালৈকে এই টকা বহীখন যাক মই ডায়েৰী বুলি নামাকৰণ কৰিছোঁ কাকক পঢ়িবলৈ দিয়াৰ কথা ভবা নাই এনেকৈ বাইখিনি লিখিলে হৈ যাব তাৰপিছত প্ৰশ্নটো কৈছে ইয়াৰ পিছত নিয় নম্বৰৰ প্ৰশ্নটো যে এন ফ্ৰেংকে নিজকে কিয় অকলশৰীয়া বুলি অনুভৱ কৰিছিল ইয়াৰ উত্তৰটো লিখিম যে কাৰণ এন ফ্ৰেংকৰ প্ৰকৃত বন্ধু নাছিল তাইক এনেকুৱা এজন বন্ধু লাগে যাৰ লগত তাই মনৰ কথা প্ৰকাশ কৰিব পাৰে এনেকৈ বাইখিনি লিখিলে হৈ যাব তাৰপিছত প্ৰশ্নখিনি কৈছে ইয়াৰ পিছত দুই নম্বৰখিনি কৈছে যে তলৰ শব্দসমূহৰ অৰ্ধ শব্দ সম্ভাৰত চাই নিজৰ পঢ়িত লিখা প্ৰথমতো দি আছে যে গণ্য তাৰ অৰ্থ হৈছে লেখত ল'বলগীয়া তাৰপিছতো দি আছে যে গতানুগতিক তাৰ অৰ্থ হৈছে নতুনত্ববিহীন তাৰপিছত অস্ত্ৰোপচাৰ তাৰ অৰ্থ হৈছে অপাৰেচন বা ৰোগ চিকিৎসাৰ কৰাৰ বাবে অস্ত্ৰৰ প্ৰয়োগ তাৰপিছত বৰ্বৰ তাৰ অৰ্থ হৈছে নিজ বা অসভ্য তাৰপিছত পৰিত্ত তাৰ অৰ্থ হৈছে এৰা ত্যাগ কৰা তাৰপিছত প্ৰভাত প্ৰভাতটো হৈছে প্ৰবচন বা মানুহৰ মুখে মুখে চলি অহা আগৰ দিনৰ কথা তাৰপিছত অধিগৃহিত তাৰ অৰ্থ হৈছে যে আইনৰ সহায়েৰে দখল কৰা তাৰপিছত তুদি আছে থিৰাং তাৰ হৈছে থিৰাং মানে হৈছে নিচিত তাৰপিছত উৎসৰ্গা তাৰ মানে তাৰ অৰ্থ হৈছে দান কৰা তাৰপিছত আডম্বৰ তাৰ অৰ্থ হৈছে যাক জমকতা তাৰপিছত প্ৰত্যক্ষিত তাৰ অৰ্থ হৈছে যে আশা কৰা তাৰপিছত ভাৱমূৰ্তি তাৰ অৰ্থ হৈছে যে কোনো ব্যক্তি বা বিষয় সম্পৰ্কে লোৱা ধাৰণা তাৰপিছত দুই আছে যে পঞ্জীভূত তাৰ অৰ্থ হৈছে যে থোপ খাই থকা তাৰপিছত চাম কটা তাৰ অৰ্থ হৈছে যে উপশম হোৱা তাৰপিছত সন্নিৱিষ্ট তাৰ অৰ্থ হৈছে যে অন্তৰ্ভুক্ত এনেকৈ বা এইখিনি লিখিল হৈ যাব তাৰপিছত প্ৰশ্নখিনি কৈছে ইয়াৰ পিছত তিনি নম্বৰ প্ৰশ্নটো যে কীৰ্তিকণ এন ফ্ৰেংকে কীৰ্তিক বন্ধু হিচাপে কিয় গণ্য কৰিছিল বুজি লিখা ইয়াৰ উত্তৰটো লিখিম এনেকৈ যে কীৰ্তি হৈছে এনফ্ৰেংকৰ ডায়েৰীখনৰ নাম এনফ্ৰেংকে তেওঁৰ জীৱনত এজন প্ৰকৃত বন্ধুৰ অভাৱ অনুভৱ কৰিছিল তেওঁৰ বহুতো লগ লগৰীয়া আছিল যদিও হিয়া উজাৰি মনৰ ভাৱ প্ৰকাশ কৰিবলৈ এজন বন্ধুৰ অভাৱ আছিল সেয়েহে তেওঁ মনৰ কথাবোৰ ডায়েৰীখনতে লিপিবদ্ধ কৰিছিল আৰু ডায়েৰীখনকে প্ৰকৃত বন্ধু বুলি গণ্য কৰিছিল আৰু নাম ৰাখিছিল কীৰ্তি এনেদৰে তেওঁ চুটি জীৱন কালত কীৰ্তি নামৰ প্ৰ কাল্পনিক বন্ধুগৰাকীলৈ সমোধান কৰি ডায়েৰী পাততে নিজৰ মনৰ কথা হিয়া উজাৰি প্ৰকাশ কৰিছিল তাৰপিছত চাৰি নম্বৰ প্ৰশ্নটো কৈছে যে এনফ্ৰেংকৰ ডায়েৰীখন পুথি আকাৰে প্ৰকাশ হোৱাত কোনে আগভাগ লৈছিল তেখেতে এই ডায়েৰীখন কিয় পুথি আকাৰে প্ৰকাশ কৰিছিল ইয়াৰ অত্যটো লিখিম এনেকৈ যে এনফ্ৰেংকে ঊনৈছশ বিয়াল্লিছ চনৰ বাৰ জুনৰ পৰা ডায়েৰী লিখা কামটো আৰম্ভ কৰিছিল আৰম্ভণিতে তেওঁ এই ডায়েৰী সম্পূৰ্ণ নিজৰ বাবেহে লিখিছিল ঊনৈছশ চৌৰাল্লিছ চনৰে কোনোবা এদিন হ'লেও চৰকাৰৰ এজন বিষয়াই লণ্ডনৰ পৰা অনাতাৰ যোগে ঘোষণা কৰিলে যে যুদ্ধ চাম কটাৰ পিছত তেওঁ জাৰ্মান অধিগৃহীত অঞ্চলত বাস কৰা যিসকল হেলেণ্ডৰ লোকে যুদ্ধৰ সময়ত দুখ যন্ত্ৰণা ভোগ কৰিছিল তেওঁলোকৰ সাক্ষ্য গ্ৰহণ কৰিব আৰু এইবোৰ জনসাধাৰণৰ বাবে প্ৰচাৰ কৰিব তেওঁ বিশেষকৈ চিঠি পত্ৰ আৰু ডায়েৰীৰ কথা উল্লেখ কৰিছিল বিষয়াজনৰ কথাত অনুপ্ৰাণিত হৈ এন ফ্ৰেংকে সিদ্ধান্ত ল'লে যে যুদ্ধ শেষ হোৱাৰ পাছত তেওঁ তেওঁৰ ডায়েৰীখনৰ ভিত্তিত এখন পুথি প্ৰকাশ কৰিব অনতিপোলমে তেওঁ ইতিমধ্যে লিখা কথাবোৰ কিছু সম্পাদনা সাল সলনি কৰি পুনৰ লিখি উলিয়ালে এনেদৰে এন ফ্ৰাংকে ঊনৈছশ চৌৰাল্লিছ চনৰ এক আগষ্টলৈকে ডায়েৰী লিখে আৰু চাৰি আগষ্ট তাৰিখে এন আৰু তেওঁৰ পৰিয়ালৰ সদস্যসকলক লুকাই থকা স্থানৰ পৰাই নাৰ্জী বাহিনীৰ লোকে আটক কৰি নিয়ে এনেকৈ বা এইখিনি লিখিলে হৈ যাব তাৰপিছত প্ৰশ্নটো কৈছে ইয়াৰ পিছত পাঁচ নম্বৰ প্ৰশ্নটো যে এন ফ্ৰাংক আৰু আইতাকৰ সম্বন্ধ কে কেনে আছিল আইতাকৰ স্মৃতিৰ বাবে তেওঁ কি কৰিছিল ইয়াৰো এনেকৈ লিখিবলৈ বুজে এন ফ্ৰাংক আৰু আইতাকৰ সম্বন্ধ মধুৰ আছিল তেওঁ আইতাকক খুব ভাল পাইছিল আইতাকৰ স্মৃতিৰ বাবে তেওঁ নিজৰ জন্মদিনত জ্বলোৱা মমবাতিবোৰৰ লগতে আইতাকৰ বাবেও এডাল মমবাতি জ্বলাইছে এনেকৈ বা এইখিনি লিখিলে হৈ যাব তাৰপিছত প্ৰশ্নটো কৈছে ইয়াৰ পিছতো ছয় নম্বৰ প্ৰশ্নটো যে পাঠ্য পঢ়ি এন ফ্ৰাংকৰ সেই সময়ত হোৱা মনৰ ভাৱৰ বিষয়ে লিখা ইয়াৰ উত্তৰটো লিখিব লাগিব এনেকৈ যে পাঠ্য পঢ়ি সেই সময়ত এজনী তেৰ বছৰীয়া ছোৱালীৰ মনৰ কথা বুজিব পৰা যায় তাই সৰু কালতে ইমান বৰ দুখ কষ্টৰ মাজেৰে পাৰ হ'ব লগা হৈছে এনেকৈ বা এইখিনি লিখিলে হৈ যাব তাৰপিছত প্ৰশ্নখিনি কৈছে যে ইয়াৰ পিছত খ নম্বৰখিনি যে ভাষা অধ্যয়ন ব্যৱহাৰিক ব্যাকৰণ ইয়াৰে প্ৰথম সাত নম্বৰটো কৈছে যে পাটত অধি অনুপতি এইকেইটা উপসৰ্গৰ যক হৈ হোৱা শব্দকেইটা বিচাৰি লিখা প্ৰথমত উত্তৰ লিখিব লাগিব এনেকৈ যে অধি জগ গৃহীত অধিক গৃহীত লিখিলেই হ'ল তাৰপিছত অনুজগ প্ৰাণীত ইয়াৰ লিখিলে হ'ল সমান সমান অনুপ্ৰাণিত তাৰপিছত প্ৰতিযোগদিন ইয়াত লিখিম প্ৰতি যেন এই তিনিটা বা এইখিনি লিখি দিলে হৈ যাব তাৰপিছত প্ৰশ্নটো কৈছে যোৱাৰ পিছত আঠ নম্বৰৰ প্ৰশ্নটো যে তলৰ শব্দবোৰৰ বিপৰীত অৰ্থ বুজোৱা শব্দবোৰ লিখা প্ৰথমত দিয়া আছে যে আমাৰ স্থায়ী তাৰ বিপৰীত অৰ্থ হৈছে গোপন বা অপ্ৰকাশ তাৰপিছত ভক দিয়া আছে ভক মানে হৈছে ত্যাগ তাৰ বিপৰীত আৰু এটা তুৰ্ভক তাৰপিছত সমাপ্ত তাৰ বিপৰীত হৈছে আৰম্ভণি বা অসমাপ্ত তাৰপিছত অদম্বৰ তাৰ বিপৰীত হৈছে অনুষ্টুপিয়া তাৰপিছত লিখিলে হ'ল অনাদম্বৰ তাৰপিছত ভাগ্য তাৰ বিপৰীতে দুৰ্ভাগ্য তাৰপিছত ধৈৰ্য তাৰ বিপৰীতে অধৈৰ্য তাৰপিছত ন নম্বৰ প্ৰশ্নখিনি কৈছে যে তলৰ শব্দবোৰৰ প্ৰতি শব্দ লিখা প্ৰথমটো দি আছে যন্ত্ৰ তাৰপিছত আমি এনেকৈ লিখিম যে যাতনা তাৰপিছত কৰোণ তাৰপিছত লিখিম ইয়াত কাটৰ তাৰপিছত কিশোৰী এইটো লিখিম আমি পালিকা তাৰপিছত মৃত্যুটো লিখিম আমি মৰণ তাৰপিছত দহ নম্বৰ প্ৰশ্নটো কৈছে যে তলৰ বাক্যবোৰ সৰল বাক্য যৌগিক বাক্য আৰু জটিল বাক্য অনুসৰি শ্ৰেণী বিভাজন কৰা প্ৰথমতো দি আছে যে মই আহিলোঁ আৰু তেওঁ ঘৰলৈ গ'ল এইটো হৈছে যৌগিক বাক্য তাৰপিছতো দি আছে যে ভাল ল'ৰাক কাৰণেহে তেওঁ পুৰস্কাৰ পালে এইটো হৈছে জটিল বাক্য তাৰপিছত বৰষুণ পৰিছে এইটো হৈছে সৰল বাক্য তাৰপিছত দি আছে যে মই সদায় ভাত খাই স্কুললৈ যাওঁ এইটো সৰল বাক্য তাৰপিছত একমাত্ৰ দেউতাকেই নাৰ্জী বাহিনীৰ কবলৰ পৰা জীৱিত ৰূপত বাচি আহিছিল এইটো হৈছে সৰল বাক্য তাৰপিছত এন ফ্ৰেংকে ঊনৈছশ বিয়াল্লিছ চনৰ বাৰ জুনৰ পৰা ডায়েৰী লিখা কামটো আৰম্ভ কৰিছিল এইটোও সৰল বাক্য তাৰপিছতো দি আছে এইবাৰ পিছে তেওঁ মৰমৰ টিকি বুলি সমাধান কৰি লিখা আৰম্ভ কৰিছিল আৰু শেষত তোমাৰ এন বুলি সমাপ্ত কৰিছিল এইটোও যৌগিক বাক্য তাৰপিছতো দি আছে যে জন্মদিনৰ মমবাতিৰ লগতে আইতাৰ স্মৃতিত এডাল মম পাতি জ্বলোৱা হ'ল এইটো হৈছে জটিল বাক্য তাৰপিছত চম্বৰখিনি কৈছে যে তলৰ বাক্যবোৰ তুলনামূলক বাক্যলৈ পৰিৱৰ্তন কৰা দুটা আৰু বহুতৰ মাজত প্ৰথমত দুই আছে যে শৰ্ণ উজ্জ্বল ইটো লিখিম শৰ্ণ ৰূপতকৈ উজ্জ্বল এনেকৈ লিখিম তাৰপিছত আনসকলৰ ধাতুতকৈ শৰ্ণ উজ্জ্বল এনেকৈ লিখিম তাৰপিছৰখিনি কৈছে যে মীনা মেধাৱী ইটো লিখিম যে দিনাতকৈ মীনা মেধাবী তাৰপিছতো লিখিম আৰু দুই নম্বৰটো শ্ৰেণী কোঠাত আটাইতকৈ মেধাবী ছাত্ৰী মীনা এনেকৈ লিখিম তাৰপিছতো দুই আছে যে অৰুণ ওখ ইটো লিখিম আমি অৰুণ বৰেণতকৈ ওখ তাৰপিছত আৰু এতিয়া লিখিম যে নৱম শ্ৰেণীৰ আটাইতকৈ ল'ৰাৰ ভিতৰতে অৰুণ ওখ এনেকৈ লিখিম তাৰপিছতো দি আছে ইয়াৰ পিছত জোনবাই খুৰণীয়া এইটো লিখিম যে জোনবাই পৃথিৱীতকৈ সৰু তাৰপিছত লিখিম সূৰ্য পৃথিৱী আদি জ্যোতিষ্কৰ ভিতৰত জনবাই আটাইতকৈ সৰু এনেকৈ লিখিম তাৰপিছত দিয়া আছে ইয়াৰ পিছত এই কিতাপখন ভাল তাৰপিছত লিখিম আমি এক নম্বৰত লিখিম সেই সেইখন কিতাপতকৈ এইখন কিতাপ বৰ ভাল আৰু এতিয়া লিখিম যে লাইব্ৰেৰীৰ কিতাপবোৰৰ মাজত এই কিতাপখনেই আটাইতকৈ ভাল তাৰপিছত ইয়াৰ পিছত প্ৰশ্নখিনি কৈছে যে বাৰ নম্বৰখিনি যে বাক্য ৰচনা কৰা ইয়াৰ প্ৰথমটো দি আছে যে অনতিপোলমে এইটো আমি এনেকৈ সজাই লিখিম যে অনু অনতিপলমে ঘটনাটোৰ তদন্ত হোৱা উচিত তাৰপিছতো দি আছে যে হাঁহি ধেমালি এইটো লিখিম যে কণ কণ ল'ৰা ছোৱালীবোৰৰ হাঁহি ধেমালিৰে গোটেই ঠাইখিনি পুখুৰীত হৈ উঠিছে এনেকৈ লিখিম তাৰপিছততো দি আছে যে ৰূপান্তৰিত এইটো লিখিম আমি এনেকৈ যে টাব পালে বৰফ কৰি পানীলৈ ৰূপান্তৰিত হয় এনেকৈ লিখিম তাৰপিছততো দি আছে যে আত্মগোপন এইটো লিখিম যে ৰুবলে হৰিহঁতৰ ঘৰতে আত্মগোপন কৰি আছে এনেকৈ লিখিম তাৰপিছতো দি আছে যে চিঠি পত্ৰ চিঠি পত্ৰটো লিখিম যে আজিকালি চিঠি পত্ৰৰ আদান প্ৰদান নাইকিয়াই হৈ গ'ল এনেকৈ লিখিম তাৰপিছত দিয়া আছে যে ইয়াৰ পিছত দুখ যন্ত্ৰ এইটো লিখিম যে আমি ডেকা ল'ৰাটোৰ মৃত্যুত ঘৰখনৰ দুখ যন্ত্ৰাৰ সীমা নোহোৱা হ'ল তাৰপিছত পৰিত্যক্ত এইটো লিখিম যে তেওঁলোকৰ খুৰাক ঘৰখন বহু বছৰ ধৰি পৰিত্যক্ত অৱস্থাতে আছে এনেকৈ লিখিম তাৰপিছতো দিয়া আছে যে বিশ্ববিখ্যাত এইটো আমি এনেকৈ সঁচা লিখিম যে পাৱল পিকাছ এজন বিশ্ববিখ্যাত চিত্ৰশিল্পী এনেকৈ লিখিম তাৰপিছত দি আছে ইয়াৰ পিছত আদান প্ৰদান এইটো লিখিম যে আমি এনেকৈ মৰম চেনেহৰ আদান প্ৰদানৰ দ্বাৰাহে সম্বন্ধবোৰ ধৰি ৰাখিব পাৰি তাৰপিছতো দিয়া আছে যে আমাৰ চিন্তা ভাৱনা এইটো লিখিম আমি এনেকৈ বেছিকৈ চিন্তা ভাৱনা নকৰি নিজৰ কৰ্তব্য কৰি যোৱাই মংগল এনেকৈ বাইখিনি লিখিলে হৈ যাব তাৰপিছত পোন্ধৰ নম্বৰ প্ৰশ্নটো যে এন ফ্ৰেংকৰ ডায়েৰী পাৰ্টত মন আত্ত শব্দযুক্ত হৈ থকা তলৰ খণ্ড বাক্যবোৰ ব্যৱহাৰ কৰি বাক্য ৰচনা কৰা প্ৰথমটো দি আছে যে মন পা এইটো লিখিম বা ইয়াৰত হৈছে মন বুজা তাৰপিছত এইটো সজাই লিখিম যে সৎকাই মানুহৰ মন পোৱাতো বৰ কঠিন এনেকৈ লিখিলে হৈ যাব তাৰপিছততো মন বন্ধা এইটো আমি লিখিম যে ইয়াৰ অৰ্থ হৈছে মন দমা তাৰপিছত আমি এইটো সজাই লিখিম যে আমি নিজৰ মন বান্ধি আগুৱাই যাব লাগিব তাৰপিছতো দি আছে যে মন পুতি লাখ ইয়াৰ অৰ্থ মনোযোগ দিব লাগে এইটো সজাই লিখি লেখ যে ছাত্ৰ ছাত্ৰীসকলে পঢ়া শুনাত মন পুতি পঢ়িব লাগে এনেকৈ লিখিম তাৰপিছতো দি আছে মন মাৰ ইয়াত হৈছে নিৰানন্দ তাৰপিছত লোকৰ কথা শুনি মন মাৰি একো লাভ নাই তাৰপিছত দি আছে যে মন কৰ এইটো হৈছে ইচ্ছা কৰা তাৰ অৰ্থ এইটো সজাই লিখিম যে কামত মৰণ কৰিলেহে কামত কৃতকাৰ্যতা লাভ কৰিব পাৰি এনেকৈ লিখিলে হৈ যাব তাৰপিছতটো দিয়া আছে আটক কৰ ইয়াৰ অৰ্থ হৈছে যে আৱদ্ধ কৰ এইটো লিখিম আমি এনেকৈ যে চোৰটোক ৰাইজে মিলি আটক কৰি থৈছিল এনেকৈ লিখি তাৰপিছত আটক দিয়া আছে যে আটক ধুনীয়া এইটো বা অসাধাৰণ ৰূপে ধুনীয়া এইটো আমি সজাই লিখিম যে নিৰ্মলাইক ঘৰটো আটক ধুনীয়াকৈ সজাই থৈছিল এনেকৈ বা এইখিনি লিখিলে হৈ যাব আজিলৈ মানে ধন্যবাদ